রজনীগন্ধা। প্ৰিয় শ্ৰোতা নমস্কাৰ, ৰজনীগন্ধাৰ আন এটি খণ্ডলৈ আপোনাক স্বাগতম। सजाऊंगा लुट कर भी तेरे बदन की डाली को, लहू जिगर का दूंगा हंसी लबों की लाली को। सजाऊंगा लुट कर भी तेरे बदन की डाली को, लहू जिगर का दूंगा हंसी लबों की लाली को। है वफा क्या इस जहां, एक दिन दिखला दूंगा मैं दीवाना। चुरा लिया है तुमने जो दिल को, नजर नहीं चुराना सनम, बदल के मेरी तुम जिंदगानी, कहीं बदल ना जाना सनम। ले लिया दिल, हाय मेरा दिल, हाय दिल।
लेकर मुझको ना बहलाना, चुरा लिया है तुमने जो दिल को, नजर नहीं चुराना सनम। শুবলৈ ল'লেই নেকি বাৰু? দিনটোৰ অবিৰাম ব্যস্ততাৰ পাছত এতিয়া ভাগৰে হেঁচা মাৰি ধৰে। এৰাহ, ব্যস্ততাৰে ভৰা জীৱন, পুৱাৰ পৰা নিশালৈ মাথো কাম কাম আৰু কাম। পিছে এই ব্যস্ততাৰ ফাঁকে ফাঁকে কিছু সময় লুকাই থাকে আৰু এই সময়খিনি আমি আমাৰ ভাল লগা কামত অতিবাহিত কৰিব পাৰোঁ। এই ধৰক, আমাৰ ভাল লগা গীত শুনিব পাৰোঁ, ভাল লগা কিতাপ এখন পঢ়িবলৈ ল'ব পাৰোঁ, অলপ সময় বাগিচাখনত অতিবাহিত কৰিব পাৰোঁ, চিলাই কৰিব পাৰোঁ। মুঠৰ ওপৰত নিজৰ ৰুচি অনুযায়ী ভিন ভিন কাম নিৰ্বাচন কৰি ল'ব পাৰোঁ। ব্যস্ততাৰ ফাঁকে ফাঁকে কৰা এই কামবোৰে আমাক শাৰীৰিকভাৱে সুস্থ কৰি ৰখাৰ উপৰিও ই মানসিক সন্তুষ্টিও প্ৰদান কৰে। সকলোৰে বাবে সময় 24 ঘণ্টাই। আহক, এই 24 ঘণ্টাৰ পৰাই অকণমান সময় নিজৰ বাবে আছুতীয়াকৈ ৰাখোঁ।
প্ৰিয় শ্ৰোতা, আহক তেনেহলে এইবাৰ আমাৰ অনুগল্পৰ টোপোলা মেলো। আজি ৰজনীগন্ধাত জ্যোৎস্না হাজৰিকাৰ অনুগল্প সৰ্বস্ব। তোমাৰ স্থায়ী চাকৰি এটা নোহোৱাকৈ মই তোমাৰ সৈতে ভৱিষ্যতৰ সপোন দেখিব নোৱাৰো, এইবুলি বিশ্বৰ জীৱনৰ পৰা আঁতৰি গৈছিল তাৰ প্ৰিয়সী প্ৰিয়া। তাৰপাছত জালুকবাৰীৰ উদ্দাম দিনবোৰ এৰি জীৱনৰ বাস্তৱত সি ভৰি দিছিল। কেঁকুৰি সলোৱা জীৱনে নিজৰ বাট বুলিছিল। প্ৰিয়সীৰ বাবে একো হ'ব নোৱাৰিলে সঁচা, কিন্তু দৃষ্টিহীন মাক, দুই ভাতৃ আৰু একমাত্ৰ ভগ্নীৰ বাবে বিশ্বই সৰ্বস্ব হৈছিল। এৰা, এয়াই যে জীৱন। जिंदगी का शुक्रिया
सदके मैं ऊपर वाले, कल की हमें फुर्सत कहाँ, सोचे जो हम्मत वाले। ला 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 ला, कल की हमें फुर्सत कहाँ, सोचे जो हम्मत वाले। जीवन के दिन छोटे सही, हम भी बड़े दिल वाले, कल की हमें फुर्सत कहाँ, सोचे जो हम्मत वाले, सोचे जो हम्मत वाले। बौद्ध मनीषी दाइसाकुइके दाइ कैसे एखन मरमियाल अंतरे आनरो हृदय सलनी करिब पारे, बंधुत्वय मानुहर अंतर जय करे। साहित्यिक रास्किन बन्डर एटा विख्यात गल्प वान से थीफ। गल्पटो थुलमुलकै एने धरनर, 25 बसरिया एजन सुन्दर सुठाम जुवक अनिल, घटनाक्रमे अनिले लग पाय 15 बसरिया एटी किशोरक। অকলহরিয়া অনিলে কিশোরটিক নিজৰ ঘৰলৈ লৈ আহে, এটাই মাত্ৰ চৰ্ত, সি প্ৰতিদিনে অনিলৰ বাবে ৰন্ধা বঢ়া কৰিব। নিজকে মিছাকৈয়ে হৰি সিং বুলি চিনাকি দিয়া ল'ৰাটো প্ৰকৃততে এটা চোৰহে আছিল। দুষ্ট প্ৰকৃতিৰ ল'ৰাটো অনিলৰ ঘৰলৈ আহি অনিলৰ বাবে ৰন্ধা বঢ়া কৰাৰ লগতে ঘৰখনৰ বাবে প্ৰয়োজনীয় বজাৰ কৰাৰ কামত ব্যস্ত হৈ পৰিল। প্ৰতিবাৰ বজাৰ কৰোঁতে সি অনিলে দিয়া পইচাৰ পৰাই কিছু পইচা সৰকাবলৈ ল'লে। এদিন সন্ধিয়া টকাৰ এটি বান্দিলৰ সৈতে অনিল ঘৰলৈ উভতিল। পইচাখিনি তেওঁ অন্য দিনৰ দৰেই বিছনাখনৰ তুলিৰ তলত থৈ দিলে। চোৰ হৰি সিঙে সকলো আলেঙে আলেঙে চাই আছিল। ভাত পানী খাই শোৱাৰ পাছত হৰি সিঙে অতি সন্তৰ্পণে অনিলৰ তুলিৰ তলৰ পৰা পইচাখিনি উলিয়াই নিশাৰ আন্ধাৰৰ মাজেৰে 10:30 বজাৰ লক্ষ্ণৌ এক্সপ্ৰেছ ধৰিবলৈ বুলি ষ্টেচনলৈ ৰাওনা হ'ল। হৰি সিঙে ষ্টেচন পাওঁতে ৰেলখনে ধীৰে ধীৰে গতি লৈছিল। সি দৌৰ মাৰি ৰেলখনত উঠিবলৈ গ'ল, কিন্তু কিবা এক অজানা শক্তিয়ে তাক ৰেলখনত উঠাত বাধা দিলে। অকস্মাত অনিলৰ সৰল মুখখন তাৰ চকুৰ আগত ভাহি উঠিল। সি জানিছিল পুৱা সাৰ পাই অনিলে যেতিয়া গম পাব যে হৰি সিঙে তাৰ পইচা লৈ পলাই গ'ল, তেতিয়া তেওঁ মনত অত্যন্ত দুখ পাব। সেই দুখ পইচা হেৰুৱাৰ বাবে নহয়, সেই দুখ হ'ব বিশ্বাসৰ অপমৃত্যুৰ বাবে। হৰি সিঙক অত্যন্ত মৰম কৰিছিল অনিলে। লাহে লাহে সি অনিলৰ ঘৰলৈ উভতিল। সেই সময়ত অহা বৰষুণজাকে হৰি সিঙক সম্পূৰ্ণৰূপে তিয়াই পেলাইছিল। তাৰ জেপত থকা টকাৰ বান্দিলতো পানী লাগিছিল। ঘৰ পোৱাৰ পাছত হৰি সিঙে বান্দিলটো তুলিৰ তলত থৈ শুবলৈ গ'ল। পাছদিনা পলমকৈয়ে হৰি সিঙে সাৰ পাইছিল। পুৱাৰ চাহকাপ বাকি আনি অনিলে তাৰ হাতত দিছিল, লগতে তাৰফালে আগবঢ়াই দিছিল 50 টকাৰ এটা নোট। নোটটো তেতিয়াও সেমেকি আছিল। অনিলেও জানিছিল হৰি সিঙে তেওঁৰ পইচা চুৰ কৰাৰ কথা, কিন্তু সেই বিষয়ে তেওঁ হৰি সিঙক একো সোধা নাছিল, অথবা তেওঁৰ চকুতো প্ৰকাশ পোৱা নাছিল কোনো অসন্তুষ্টিৰ ছবি। অনিলৰ পৰা চাহকাপ লোৱাৰ পাছত হৰি সিঙৰ ওঠতো এটা সৰল হাঁহি বিয়পি পৰিছিল। गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ आवारा हूँ,
या गर्दिश में हूँ आसमान का तारा हूँ आवारा हूँ। घर बार नहीं संसार नहीं मुझसे किसी को प्यार नहीं मुझसे किसी को प्यार नहीं। उस पार किसी से मिलने का इकरार नहीं मुझसे किसी को प्यार नहीं मुझसे किसी को प्यार नहीं। सुनसान नगर अनजान डगर का प्यारा हूँ आवारा हूँ आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ आवारा हूँ। आबाद नहीं बर्बाद सही गाता हूँ खुशी के गीत मगर गाता हूँ खुशी के गीत मगर। जख्मों से भरा सीना है मेरा हंसती है मगर ये मस्त नजर। दुनिया दुनिया मैं तेरे तीर काया तकदीर कमारा हूँ आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ आवारा हूँ आवारा हूँ आवारा हूँ। আজিলৈ সময় হ'ল ৰজনীগন্ধাৰ পৰা বিদায় লোৱাৰ। বিদায় লৈছোঁ, পুনৰ লগ পাম অহা সপ্তাহৰ এই একেটা বাৰৰ একেই সময়তে। শুভৰাত্ৰি। जब तक हो बात कुछ होती रहे बात जब तक हो। सामने बैठे रहो तुम रात जब तक हो। अरे रे
जाना। अरे रे अरे बनता है तो बन जाए अफसाना। कुछ हो जाए तो कुछ यकीन है क्या? देख लो ये दिल जहां था ये वही है क्या? अरे रे अरे ये क्या हुआ? मैंने न ये जाना। अरे रे अरे बन जाए ना कहीं कोई अफसाना। अरे रे अरे कुछ हो गया कोई न पहचान। রজনীগন্ধা অনুষ্ঠানটির পরিকল্পনা পরিবেশন আর প্রযোজনা আছিল পরিণীতা শইকীয়াৰ।